আহিছিলোঁ যেতিয়া মাতে কথা হ'ল অভিমান কৰি মুখখন ঘূৰাই দি আকৌ মুখখন ঘূৰাই হাতখন এৰিয়ে দিয়া নাছিলে হাতখন একদম এনেকৈ ধৰি আছিলে এৰি নিদিয়ে মই কোনোপধে মই আকৌ আহিম মান বাইদেউ মই আকৌ আহিম এনেকৈ কৈ ফাঁকি কৈ পেলাই মই ঘৰলৈ গৈছিলোঁ এনেদৰেই শোকত ভাগি পৰিল জনপ্ৰিয় চিৰসেউজ কৌতুক অভিনেত্ৰী চেতনা দাস বাইদেউ কিয়নো চেতনা দাস বাইদেউৱে স্বামীৰ পিছতেই হেৰুৱালে আন এগৰাকী ঘনিষ্ঠ হয় চেতনা দাস বাইদেউৰ অতিকৈ ঘনিষ্ঠ তথা ৰাজ্যৰ বিশিষ্ট শাস্ত্ৰীয় নৃত্য প্ৰতিয়সী গৰিমা হাজৰিকা আৰু নাই যাৰ বাবে জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ লগতে সমগ্ৰ শিল্পী সমাজেই শোকত ভাঙি পৰিছে ৰাজ্যৰ বিশিষ্ট শাস্ত্ৰীয় নৃত্য প্ৰতিয়সী আছিল গৰিমা হাজৰিকা বাইদেউ তেখেতে গুৱাহাটী মহানগৰীত মিতালী কলাকেন্দ্ৰ স্থাপন কৰি সত্ৰীয় আৰু ওডিচী নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰি আহিছিল লগতে গৰিমা হাজৰিকা বাইদেউ আছিল এগৰাকী ছবি জগতৰ চিনাকি কলা নিৰ্দেশক তথা কৰিঅগ্ৰাফাৰ সেন্দুৰকে ধৰি কেইবাখনো ছবি তেওঁ কলা নিৰ্দেশনাৰ লগতে কৰিঅগ্ৰাফি কৰিছিল তেখেতে 2006 চনত লাভ কৰিছিল সংগীত নাটক একাডেমি বঁটা এগৰাকী বিশিষ্ট শিল্পীৰ মৃত্যুত গভীৰ সমবেদনা জ্ঞাপন কৰে সমগ্ৰ শিল্পী সমাজে আমিও তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ।